নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি যিটো ভিডিঅ' লৈ আনিছোঁ সেইটো হৈছে আমাৰ নাৰিকল তেলৰ ওপৰত ভাৰতৰ বিভিন্ন জেগাত বিভিন্ন ধৰণৰ খোৱা তেল ব্যৱহাৰ কৰে যেনেকৈ ধৰি লওক নাৰিকল তেল হওক বা মিঠাতেল হওক কিছুমান জেগাত তিলৰ তেল হওক তাৰে ভিতৰত নাৰিকল তেলটো এটা বহুত হেল্ডি তেল হিচাপে গণ্য কৰা গৈছে বৰ্তমান ভাৰততে নহয় ভাৰতৰ বাহিৰতো ইয়াত প্ৰচলিত হৈছে বহু বেমাৰৰ ক্ষেত্ৰত এই নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰি আৰু বহুতে সুধি আছিলে যে কোনটো ধৰণৰ নাৰিকল তেল খাব লাগে সেই সকলোখিনি আজি এই ভিডিঅ'টোত শ্বেয়াৰ কৰিম আৰু লগতে কি কি বেমাৰত কেনেকৈ ধৰণে কিমান পৰিমাণে খাব লাগে সকলোখিনি আজি এই ভিডিঅ'টোৰ যোগেৰে জানিবলৈ পাব যদি ভিডিঅ'টোৰ পৰা উপকৃত হয় তেনেহ'লে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ আহক তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এই নাৰিকল তেলত বহুতখিনি গুণাগুণ থাকে তাত নিউট্ৰিচনছ থাকে ভিটামিনছ থাকে আৰু লগতে মনো ছেচুৰেটেড ট্ৰাইগ্লিচেৰাইটছৰ বাবে ই আমাৰ হেল্থৰ বাবে বহুত বেছি ভাল হয় আৰু অপকাৰ বহুতেই নগন্য হয় সেইবাবে এই নাৰিকল তেলৰ যিখিনি উপকাৰ সেইখিনি এতিয়া আমি এটা এটাকৈ কথা পাতিম প্ৰথমটো যিটো উপকাৰ হৈছে সেইটো হৈছে আমাৰ মু মুখৰ ভিতৰৰ হাইজিন মেইনটেইন কৰিবৰ বাবে অৰ্থাৎ আমাৰ মুখৰ ভিতৰত বিভিন্ন ধৰণৰ প্ৰব্লেম হয় যেনেকৈ ধৰি লওক আমাৰ দাঁতৰ পৰা তেজ ওলাব পাৰে বা আমাৰ আলুখিনি ফুলি যাব পাৰে বা কিছুলোকৰ মুখ গোন্ধাব পাৰে আৰু বহু লোকৰ আকৌ মুখৰ ভিতৰত আলচাৰো হ'ব পাৰে সেই সকলোবোৰ ইনফেকশ্যন বা বেক্টেৰিয়া যিবোৰ আমাৰ বিভিন্ন ধৰণৰ বীজাণু মুখত থাকে তাৰ ফলতে হয় এই বীজাণু আঁতৰাব পাৰি অতি সহজতে নাৰিকল তেলৰ সহায়ত আৰু সেই প্ৰচেছটো যিটো কৰা যায় সেইটোক কয় অইল পুলিং বুলি এইটো বহুত পুৰণা প্ৰচেছ আয়ুৰ্বেদিকত বহুত পুৰণা দিনৰ পৰা ব্যৱহাৰ কৰি আহিছে আৰু লগতে ই আমাৰ বিভিন্ন ধৰণৰ হেল্থ বেনিফিট শৰীৰৰ মুখৰেই নহয় মুখৰখিনি শুদ্ধ হ'লে বা ঠিক হ'লে আমাৰ গাৰ ভিতৰতো ঠিক হৈ থাকে আৰু সেইবাবে আৰম্ভণিটো কৰিছোঁ এই অইল পুলিঙৰ পৰাই অইল পুলিঙৰ বাবে যিটো তেল ব্যৱহাৰ অইল পুলিঙৰ বাবে যিটো তেল আটাইতকৈ ভাল হয় সেইটো হৈছে আমাৰ নাৰিকল তেলটো আৰু কেনেধৰণে কৰিব অইল পুলিঙৰ বাবে আপোনালোকে দুচামুচ নাৰিকল তেল মুখত ল'ব আৰু লৈ পেলাই কুলকুলি কৰিবলৈ আৰম্ভ কৰিব লাগিব এনেকে ধৰণে আপোনালোকে দুই মিনিটৰ পৰা তিনি মিনিট সময় তেনেধৰণে কৰি লৈ তেলখিনি উলিয়াই পেলাই দিব লাগিব কোনটো সময়ত এই অইল পুলিং কৰিব লাগে যেতিয়া ৰাতিপুৱা শুই উঠিব ব্ৰাছ কৰাৰ আগতেই প্ৰথম কামটো হৈছে এই অইল পুলিংটো কৰিব লাগে আৰু এই অইল পুলিঙৰ বাবে বা নাৰিকল তেল যিটো আমি খাবৰ বাবে ব্যৱ ব্যৱহাৰ কৰিব পাৰোঁ সেই তেলটোনো কেনেকুৱা হয় সেইটো বিষয়ে মই আপোনালোকক এতিয়া বৰ্তমান ক'ম যিটো চিন্থেটিক তেল হয় আমাৰ পেৰাচুট বা ইত্যাদি আমি ব্যৱহাৰ কৰোঁ চুলিত বা স্কিনত সেইখিনি তেল আমি মুখৰ ভিতৰত ল'ব নোৱাৰোঁ বা খাব নোৱাৰোঁ যিটো ককোনাট অইল আমি খাব পাৰোঁ সেইটোক কয় কল্ড কমপ্ৰেছ ককোনাট অইল বা ভাৰ্জিন কক'নাট অইল মই আপোনালোকক বটলটো দেখুৱাইছোঁ আচলতে ব্ৰেণ্ডটো মেটাৰ নকৰে এই তেলটো কেনেধৰণে বনাইছে সেইটোহে মেটাৰ কৰে ইয়াৰ ৰিফাইন ফৰ্মৰ ককোনাট অইলটো একেবাৰে কাম নাইকিয়া সেইবাবে আটাইতকৈ দৰকাৰী হ'ল যে ইয়াত আপোনালোকে চাই যদি ক'ল্ড কম্প্ৰেছ বুলি লিখা থাকে ইয়াত এই ক'ল্ড কম্প্ৰেছ হ'ব পাৰে বা ক'ল্ড কম্প্ৰেছ বুলি যদি লিখা নাথাকে তেনেহ'লে ভাৰ্জিন কক'নাট অইল বুলি লিখা থাকিব এই দুইটা শব্দ আপোনালোকে বটলটোত চাব লাগিব যিকোনো এটা শব্দ বা দুইটা শব্দ থাকিব লাগে আৰু সেই তেলটো আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু এই বটলটো বহুতে সোধে কোনটো ব্ৰেণ্ড ভাল হয় ব্ৰেণ্ডৰ ক্ষেত্ৰত ভাল বেয়া বুলি নাই সকলো ব্ৰেণ্ডেই ভাল হয় যদিহে তাক কেনেধৰণে প্ৰস্তুত কৰা হৈছে সেই প্ৰচেছটো শুদ্ধ হয় সেইবাবে ৰিফাইণ্ড ক'কনাট অইল ব্যৱহাৰ নকৰি ক'ল্ড কম্প্ৰেছ হ'লে অৰ্থাৎ তাক হিট কৰা নাযায় ৰিফাইন কৰা নাযায় আৰু সেইবাবে পিয়'ৰ ফৰ্মত পোৱা যায় আৰু লগতে ইয়াত ভিটামিন নিউট্ৰিয়েণ্টছ গোটেইখিনি থাকি যায় কিন্তু ৰিফাইন ক্ষেত্ৰত সেইখিনি একোৱেই নাপাওঁ এতিয়া এই কক'নাট অইলটোৱে আপোনালোকে খাবৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে মুখৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে চুলিৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে আৰু যিটো মই অইল পুলিঙৰ প্ৰচেছ ক'লোঁ সেই অইল পুলিঙৰ প্ৰচেছৰ বাবেও ব্যৱহাৰ কৰিব পাৰে এতিয়া দ্বিতীয়টো গুণাগুণ লৈ যাওঁ দ্বিতীয়টো ডাঙৰ প্ৰব্লেম যিটো আমাৰ বহু লোকৰে আছে আজিকালি বৰ্তমান সেইটো হৈছে থাইৰয়ডৰ প্ৰব্লেম হাইপ' থাইৰয়ডেই হওক বা হাইপাৰ থাইৰয়ডেই হওক দুয়োটা ক্ষেত্ৰতে এই নাৰিকল তেলটো বহুত উপকাৰী বিশেষকৈ যিটো আমাৰ গ্ৰন্থি হয় এণ্ডক্ৰাইন গ্লেন বুলি কোৱা যায় সেই এণ্ড'ক্ৰাইন সম্পূৰ্ণ এণ্ডক্ৰাইন গ্লেনটোৰ বাবেই ই বহুত বেছি ভাল হয় লগতে মহিলাসকলৰ যিখিনি হৰ্মনেল ইম্বলেঞ্চ থাকে তেওঁলোকৰ বাবেও এই ককোনাট অইলটো বহুত বেছি ভাল হয় এতিয়া থাইৰইডৰ ক্ষেত্ৰত বা হৰমনেল ইম্বেলেঞ্চৰ ক্ষেত্ৰত কেনেধৰণে ব্যৱহাৰ কৰিব এগিলাচ গৰম পানী ল'ব বা কুহুমীয়া পানী ল'ব আৰু তাত এক চামুচ অকল এই কক'নাট অইল মিক্স কৰি পেলাই আপোনালোকে সেই গ্লাছ খাব পাৰে সদায় ৰেগুলাৰ ৰাতিপুৱা খালী পেটত খাব পাৰে এতিয়া আপোনালোকে যদি কিবা মেডিচিনছ খাই আছে প্ৰেছাৰৰ মেডিচিন হওক বা থাইৰডৰ মেডিচিন হওক বা অন্যান্য কিবা মেডিচিন যিটো খালী পেটত খাব লাগে তেনেকুৱা ধৰণৰ মেডিচিনছ যদি খাই আছে মেডিচিনছ প্ৰথমতে খাব লাগিব আৰু আধা ঘণ্টাৰ পিছতহে এই গ্লাছ পানী আপোনালোকে খাব পাৰিব বিশেষকৈ থাইৰয়ডত ভুগি থকা সকলো লোকে ৰেগুলাৰ এই কক'নাট অইল খালে আমাৰ যিটো গ্ৰন্থি হয় সেইটোৰ বহুতখিনি ঠিক হ'বলৈ সক্ষম হয় আৰু সেইবাবে থাইৰয়ডৰ পেচেণ্টে এই কক'নাট অইলটো দৰৱ হিচাপে ব্যৱহাৰ কৰিব পাৰে কিমান ৰেগুলাৰলি কৰিব লাগে সপ্তাহত আপোনালোকে তিনিবাৰ কৰিলেও হ'ব বা সদায় কৰিলেও কোনো ধৰণৰ অপকাৰ নাই এতিয়া আমি যাওঁ তৃতীয়টো উপকাৰিতালৈ যিটো আমি সকলোৱে জানো সেইটো হৈছে ছাল আৰু চুলিৰ বাবে ছাল আৰু চুলিৰ বাবে ক'কনাট অইলটো বহুত বেছি ভাল হয় আৰু বিশেষকৈ ছালৰ যিখিনি ড্ৰাইনেছ থাকে খজতি থাকে এলাৰ্জি থাকে সেই সকলোবোৰ ক্ষেত্ৰতে কক'নাট অইলটো ভাল হয় এই কক'নাট অইলটো মাইক্ৰ' বেক্টেৰিয়েল কোৱালিটি থাকে সেইবাবে অইল পুলিঙৰ ক্ষেত্ৰতো ভাল হয় কাৰণ সেই বেক্টেৰিয়াবোৰ মাৰিবলৈ সহায় কৰে মুখৰ ভিতৰত একেধৰণেই আমাৰ চুলিৰ ক্ষেত্ৰত যিবোৰ আমাৰ তালোত কিছুমান ফাংগাছ হয় তাৰ ফলত আমাৰ বিভিন্ন খজুৱতি হয় বা শুকাই যায় বা কেতিয়াবা আমাৰ ছালতো বেকটেৰি ইনফেকশ্যন বা ফাংগেল ইনফেকশ্যনে অকাৰ কৰিব পাৰে নখতো কৰিব পাৰে সেই সকলোখিনি বেক্টেৰিয়েল ইনফেকশ্যনৰ পৰা বাচিবৰ বাবে কক'নাট অইল ব্যৱহাৰ কৰাটো বহুত বেছি ভাল হয় আৰু চুলিৰ বাবে যিটো আমাৰ ৰাফনেছ আহে ড্ৰাইনেছ আহে আৰু সৰি যায় পাতল হয় তাৰ বাবে আমাৰ স্মুথনিং কৰিবৰ বাবে আৰু চুলিখিনি আমাৰ ভলিউমটো বঢ়াবৰ কাৰণে অৰ্থাৎ আমাৰ যিখিনি পাতল চুলি হয় সেইখিনি ঘন কৰিবৰ বাবেও এই নাৰিকল তেলটো বহুত ভাল হয় লগতে ই আটাইতকৈ ভাল মইশ্চাৰাইজাৰ হয় বহুতে সুধি থাকে মইশ্বাৰাইজাৰ কি ঘঁহিব লাগে কি ঘঁহিব লাগে বুলি এই ককনাট অইলটো আপোনালোকে ৰাতিৰ সময়ত যদি স্কিনত সানি শুৱে বা ছালৰ বা আপোনালোকৰ শৰীৰৰ যিকোনো অংশত সানি শুৱে বিৰাট ভাল মইশ্চাৰাইজাৰ হিচাপে কাম কৰে লগতে চুলিৰ বাবেও বহুত ভাল মইশ্বৰাইজাৰ হিচাপে কাম কৰে বহু লোকৰে কিছুমান জেগাত ক'লা দাগ খৰ এনেকুৱা থাকিব পাৰে কিলাকুটি আঁঠু এইবিলো অংশ ক'লা ক'লা থাকিব পাৰে বসন্তৰ দাগ থাকিব পাৰে সেই দাগবোৰ যাবৰ কাৰণেও কক'নাট অইলটো বহুতখিনি উপযোগী হয় এতিয়া এই ককনাট অইলটো আমাৰ কলেষ্ট্ৰলৰ কাৰণেও বহুতখিনি ভাল হয় কলেষ্ট্ৰলৰ ক্ষেত্ৰত মানুহে বা ডক্তৰে কয় যে তেল কমকৈ ব্যৱহাৰ কৰিব লাগে অন্যান্য বিভিন্ন তেলৰ যিমান অপকাৰ থাকে তাৰ তুলনাত নাৰিকল তেলটোৰ উপকাৰ বেছি আছে আৰু অপকাৰ একেবাৰে নাই সেইবাবে আমি এই তেলটো কলেষ্ট্ৰলৰ ক্ষেত্ৰতো নিশ্চিন্ত মনে ব্যৱহাৰ কৰিব পাৰোঁ আপোনালোকে যদি ৰিফাইন তেল খাই আছে বা অন্যান্য বিভিন্ন ধৰণৰ তেল ব্যৱহাৰ কৰি আছে তাৰ জেগাত কক'নাট অইলটো ব্যৱহাৰ কৰিব পাৰে আৰু যদিহে আপোনালোকে অলিভ অইল বা ইত্যাদি ব্যৱহাৰ কৰি আছে তেনেহ'লেও আপোনালোকে দিনত এক চামুচ তেল সেই পানীত মিক্স কৰি থাইৰয়ডৰ ক্ষেত্ৰত যেনেধৰণে কৈছিলোঁ তেনেধৰণে খাব পাৰে কাৰণ ই এইচ ডি এল বঢ়াবলৈ সহায় কৰে অৰ্থাৎ গুড কলেষ্ট্ৰলটো বঢ়াবলৈ সহায় কৰে গুড কলেষ্ট্ৰল বাঢ়ি থাকিলে আমাৰ এল ডি এলটো কমি থাকিব আৰু তেতিয়া আমাৰ হাৰ্টৰ বেমাৰৰ ৰিস্কৰ পৰা আমি বাচি থাকিব পাৰোঁ সেইবাবে আপোনালোকে এচামুচ ডেইলি কক'নট অইল খাব পাৰে আৰু যদি কক'নাট অইল খাদ্যত ব্যৱহাৰ কৰিব পাৰে বনাবৰ ক্ষেত্ৰত তেনে তেনেকৈ কৰিলেও এই কক'নাট অইলটো আপোনালোকে নিশ্চিন্ত মনে ব্যৱহাৰ কৰিব পাৰে আন এটা উপকাৰিতা এই তেলৰ হৈছে আমাৰ হাড়ৰ স্বাস্থ্যৰ বাবে এই নাৰিকল তেল আমি সাৰ মজবুত কৰিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো নাৰিকল তেলে মালিচ কৰিলে আমাৰ সাৰৰ বাবে ভাল হয় আৰু লগতে খাদ্যৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিলে আমাৰ বন হেল্থৰ বাবে বহুতখিনি ভাল হয় খাদ্য ক্ষেত্ৰত কেনেধৰণে ব্যৱহাৰ কৰিব পাৰি এই তেলটো যদিহে আপোনালোকে ভাজি বা দালিত ব্যৱহাৰ কৰিব পাৰে তেনেহ'লে বা বিচাৰে তেনেহ'লে নিশ্চিন্ত মনে আপোনালোকে এচামুচ বা দুচামুচ ব্যৱহাৰ কৰিব পাৰে কাৰণ এই তেলটো বহুত হাই ইনটেঞ্চিটিত গৰম কৰিলেও আমাৰ শৰীৰৰ বাবে উপকাৰ নহয় কিন্তু কিছুমান তেল যেনেকৈ ধৰি লওক অলিভ অইলটো এনেকুৱা এটা তেল যিটো আমি বহুত বেছিকৈ হিট কৰাটো ভাল নহয় কিন্তু নাৰিকল তেলৰ ক্ষেত্ৰত আমি বেছিকৈ হিট কৰিব পাৰোঁ বিশেষকৈ আমাৰ যিখিনি অসমীয়া খাদ্য বনাই থাকোঁ য'ত আমাৰ গৰম তেলৰ দৰকাৰ পৰে তেনে ক্ষেত্ৰতো নিশ্চিন্ত মনে আপোনালোকে নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰে নাৰিকল তেলৰ গোন্ধটো যদি সহ্য কৰিব নোৱাৰে সেইবাবে আপোনালোকে যদি বনাব নিবিচাৰে তেনেহ'লে আপোনালোকে বিভিন্ন ভাজি বা চালাড যেতিয়া খায় তাৰ ওপৰত এটা সেই বটলৰ খাপে এক খাপ বা এক চামুচ এনেকে ওপৰতে ছটিয়াই পেলাই কেঁচা তেল ছটিয়াই পেলাইও খাব পাৰে তেতিয়াও আপোনালোকৰ গুণাগুণখিনি পাব এইখিনি আছিলে এই তেলটোৰ গুণাগুণ এই নাৰিকল তেলটোৰ গুণাগুণ বহুতখিনি আছে আৰু ক'বলগীয়া আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে ভিডিঅ'টোৰ তলত লিখিব পাৰে মই উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু লগতে এই তেলটো আপোনালোকে ক'ত কিনিবলৈ পাব এমেজনত কিনিবলৈ পাব অনলাইন মই তলত লিংকটো দি দিম আৰু যদি এমেজনত নিবিচাৰে দোকানত বিচাৰিলেও হ'ব যিকোনো ডিপাৰ্টমেণ্টেল ষ্ট'ৰতে আজিকালি উপলব্ধ আছে আৰু ইয়াৰ ব্ৰেণ্ডৰ বিষয়ে যদি জানিব বিচাৰিছে সকলো ব্ৰেণ্ডেই ভাল হয় খালী মন কৰিব ভাৰ্জিন কক'নাট অইল নহ'লে কল্ড কমপ্ৰেছ কক'নাট অইল কিনিব পাৰে যিটো মই লৈ আছোঁ এই ব্ৰেণ্ডটো হৈছে কে এল এফ নিৰ্মল ব্ৰেণ্ড হয় নহ'লে কাপি বাৰু ব্ৰেণ্ড আছে বা বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ তেলৰ ব্ৰেণ্ড আছে আপোনালোকে কিনিব পাৰিব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোৱে ভাল পালে আৰু সহায় কৰিব আপোনালোকক আৰু যদি ভাবিছে সহায় কৰিব শ্বেয়াৰ কৰিব আৰু নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ